সমষ্টিৰ আমাৰ যিসকল আঞ্চলিকৰ সভাপতি প্ৰেচিডেণ্ট আজি ইয়াত উপস্থিত হৈছে তেওঁলোকৰ যিটো উদ্দেশ্য উদ্দেশ্যটো এক নম্বৰ হৈছে আমাৰ সাংগঠনিক দিশত দুৰ্বল আৰু ক'বলৈ গ'লে আমাৰ নেতৃত্বহীন তাৰমানে এজন উপযুক্ত আমাৰ নেতৃত্ব বহন কৰিব পৰা এজন ব্যক্তি লাগে যিজন ব্যক্তিয়ে প্ৰতিখন আঞ্চলিকৰ সভাপতি সম্পাদক তথা আমাৰ তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী সেইসকলৰ যাতে খবৰ ল'ব পাৰে বা সেইসকলৰ লগত দলীয় সাংবিধানিক দৃষ্টিভংগীৰে তেওঁ দলৰ ভৱিষ্যতৰ কাৰণে আমাৰ আঞ্চলিকত গৈ সকলো লগত দিহা পৰামৰ্শ দিব পাৰে ঠিক তেনেকুৱা এজন আমাক নেতৃত্ব দিব পৰা ব্যক্তি লাগে আৰু ইতিমধ্যে আমাৰ উপযুক্ত ককা এজনে কৈ গৈছে বিধান পৰিষদৰ সম্পৰ্কে অৱশ্যে মই ক'ব বিচৰা নাই কিয়নো মই বিধান পৰিষদৰ কোনো সদস্য মই এজন আঞ্চলিকৰহে কথা গতিকে ময়ো নিজে ব্যক্তিগতভাৱে ক'ব বিচাৰিছোঁ আমাৰ অসম গণ পৰিষদ দলৰ সাংগঠনিক বেছি দুৰ্বল আৰু সেয়েহে আমাৰ কৰ্মীসকলেও বহুত জ্ঞাত ভুগিছে আৰু তেওঁলোকেও অতিষ্ঠ হৈ আমাৰ দলীয় যিসকল সভাপতিত্ব আছে সেইসকলক বহুত প্ৰকাশ কৰা গতিকে ময়ো আজি মাজুলী আঞ্চলিকৰ সভাপতি হিচাপে মই ক'ব বিচাৰিছোঁ আমাৰ দলীয় সাংগঠনিক দৃষ্টিটো শক্তিশালী হ'ব লাগে আৰু সেই শক্তিশালী হোৱাৰ এজন যোগ্য ব্যক্তি আমি আজি 22খন আঞ্চলিকৰ জৰিয়তে আমি নিৰ্বাচিত কৰিব লাগিব সেয়েহে মই সকলো আঞ্চলিকৰ সভাপতি সম্পাদক তথা আমাৰ শুভকৰ্মীসকললৈ মই অনুৰোধ জনাইছোঁ আমাৰ উপযুক্ত এজন যিজনে আমাৰ সমষ্টি বা আমাৰ আঞ্চলিকৰ সকলো লগত সুপৰামৰ্শ আৰু যোগাযোগ কৰিব পাৰে তেনেকুৱা এজন নেতৃত্ব দিব পৰা ব্যক্তিক আমি বিচাৰিছোঁ নাপাম এইটো নিশ্চিত গতিকে আমি তেওঁৰ নেতৃত্বত যদি আমি বহি থাকোঁ তেতিয়াহ'লে দলৰ অপদলৰ ভৱিষ্যতো ইয়াত মানে পানীত বুৰ যাব আৰু দলীয় যিসকল সমৰ্থক আছে অগপৰ তেওঁলোকৰ আশা আকাংক্ষাবিলাকো গুণিচ্ছাত হৈ যাব গতিকে এনে এটা নেতৃত্বৰ তলত আমি কেতিয়াও দলটো সংগঠিত কৰিব নোৱাৰোঁ গতিকে আমি বিচাৰিছোঁ এটা নতুনকৈ সংগঠিত দল যাৰ নেতৃত্ব এজন মানে উপযুক্ত ব্যক্তিৰ হাতত যাওক আৰু উপৰিহাতত অহা সাধাৰণ নিৰ্বাচনত যাতে অগপৰ প্ৰাৰ্থীক আমি জয়ী কৰাব পাৰোঁ তেনেকুৱা কৰ্মীসকলক তেনেকুৱা কৰ্মীবিলাকক উৎসাহ প্ৰদান কৰিব পৰা এজন নেতা আমাৰ লাগে এতিয়া বৰ্তমান মোৰ কথা তেওঁৰ নেতৃত্বত এই কামখিনি নহয় আমি দীৰ্ঘদিন চালোঁ আৰু আমি প্ৰতীক্ষা কৰিব নোৱাৰোঁ আবুবকৰ সিদ্দিকৰ নেতৃত্বত আপোনালোকে সন্তুষ্ট নহয় নেকি হা কৰ্মীসকল ক্ষুণ্ণ হৈ পৰিছে নেকি কৰ্মীসকল ক্ষুণ্ণ নিশ্চয় ক্ষুণ্ণ হ'ব কাৰণ দলীয় মানে দলত থকা মানে কি সিহঁতৰ ব্যক্তিগত আৰু দলীয় স্বাৰ্থ যদি পূৰণ নহয় মান মৰ্যাদা যদি নাথাকে তেতিয়াহ'লে ক্ষুণ্ণ হ'বই অৱশ্যে ক্ষুণ্ণ হ'ব ব্যক্তিগতভাৱে ক্ষুণ্ণ আৰু দলীয়ভাৱে ক্ষুণ্ণ এতিয়া কথা হ'ল কিমান সংখ্যক সদস্য বা কিমানখন আঞ্চলিকে তেওঁৰ বিপক্ষে মন্ত্ৰীৰ ওচৰলৈ গৈছে এতিয়ালৈকে 22টা আঞ্চলিকে তেওঁৰ বিৰুদ্ধে প্ৰতিবেদন চহী কৰিছে আৰু 22টা আঞ্চলিকে তেওঁৰ বিৰুদ্ধে হৈছে তেওঁ আজি বহুত দিনৰ পৰা সভাপতি হৈ আছিল নহয় তেওঁ কি কি কথাত বেয়া পাইছে এনেকুৱা গুৰুত্বপূৰ্ণ কথা এনে মানে তেওঁৰ নেতৃত্বত যিটো কাম মানে গঠনমূলক কাম সাংগঠনিক কাম কাজত তেওঁ নাহে এতিয়ালৈকে এটা মানে আঞ্চলিকৰ পূৰ্ণাংগ কমিটি তেওঁ গঠন কৰিব পৰা নাই মই এইটো চেলেঞ্জ দিছিলোঁ মই দক্ষিণ চট্টগ্ৰাম আঞ্চলিকৰ সম্পাদক মোৰ নাম নজৰুল ইছলাম আচল কথাটো হ'ল আমাৰ দুজন বক্তা আমাৰ দুজন আঞ্চলিকৰ সভাপতি কৈছে কিন্তু মই বহলাই নকওঁ আমাৰ আচল কথাখিনি আমাৰ যোৱা বিধান পৰিষদ যিটো গঠন কৰি দিলে এই বিধান পৰিষদ গঠন কৰি দিয়াৰ পাছত আজিলৈকে তেখেতে আমাৰ 26খন আঞ্চলিকৰ কোনো যোগাযোগ কৰা নাই আৰু এটা মিটিং সভাসমিতি কৰা নাই
গতি সব আঞ্চলিকে তারমানে আমি দলীয় কাজ কাম করার বহুত অসুবিধা পাইছো। গতি আজি আমি বাইশখন আঞ্চলিকে এখন লিখিত অভিযোগ আমার দলীয় কেন্দ্রীয় সমিতির কার্যকরী সভাপতি অসম সরকারের মাননীয় মন্ত্রী হেমন্ত ডাঙরিয়ার হাতত এখন দরখাস্ত দিছো আর স্যারে দরখাস্ত তারমানে জেলা কমিটির দিছে যে অতি সোনকালে মিটিং মাতি ধুবুরী সমষ্টির সমূহ আঞ্চলিক নতুন এখন কমিটি গঠন করে দিব লাগে আর এই করে দিলে অহা দিন আমার দলীয় কাজ কাম করার সুবিধা হব আর সকল আঞ্চলিক সন্তুষ্ট এইখানে আমার কবলীয় আর বাকি আছে বহুত লোক।